হেল্ল' ষ্টুডেণ্টছ, সমান্তৰ প্ৰগতি চেপ্টাৰটোৰ যোনটো প্ৰথম উদাহৰণ আছে সেইটো আমি কৰিবলৈ ওলাইছোঁ। গতিকে তোমালোকে বহী, কিতাপ আৰু কলম এই তিনিটা বস্তু উলিয়াই লোৱা আৰু আৰম্ভ কৰা এইকেইটা। উদাহৰণ একটোত তোমাৰ এটা সমান্তৰ প্ৰগতি দিয়া আছে। সমান্তৰ প্ৰগতিটোত পদকেইটা দিয়া হৈছে, এটা 3/2, এটা দিয়া হৈছে 1/2, এটা দিয়া হৈছে -1/2, আৰু এটা দিয়া হৈছে -3/2, কমা দি পেলাই ডট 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 দিছে। ইয়াতে এই প্ৰগতিটো সমান্তৰ প্ৰগতি হয় বুলি কিতাপত কৈছে, মানে ইয়াত সাধাৰণ এন্তৰকেইটা প্ৰত্যেকটো ক্ষেত্ৰতে একেই হ'ব লাগিব। এতিয়া ইয়াত আমাক দিয়া আছে 4টা পদ, কিন্তু এনেকুৱা নহয় যে এই প্ৰগতিটোত 4টা পদেই আছে, কাৰণ ইয়াত কমা দি পেলাই ডট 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 দিয়া হৈছে। গতিকে ইয়াত অসীম সংখ্যক পদ থাকিব। প্ৰশ্নটোত সুধিছে আমাক ইয়াত আমি প্ৰথম পদটো লগতে সাধাৰণ অন্তৰ নিৰ্ণয় কৰিব লাগে। এতিয়া ইয়াত 4টা পদ আছে, তোমালোকে গম পাইছাই প্ৰথম পদটো কি হয়। প্ৰথম পদটো হ'ব 3/2। প্ৰথম পদ যোনটোক আমি এ আখৰ দি পেলাই লিখোঁ সেইটো হৈছে 3/2। এতিয়া প্ৰশ্নটোত যদি চাওঁ, প্ৰথম পদ হৈছে 3/2। প্ৰথম পদটো এ বুলিও লিখিব পাৰে, নহ'লে A1 বুলিও লিখিব পাৰে, একো ভুল নহয়। A2 দ্বিতীয় পদটো হৈছে 1/2, তৃতীয় পদটো হৈছে -1/2, আৰু চতুৰ্থ পদটো হৈছে -3/2। যিহেতু এইটো এটা সমান্তৰ প্ৰগতি হয়েই, গতিকে আমি A2ৰ পৰা A1 বিয়োগ কৰিলে হ'ব, বা A3ৰ পৰা A2 বিয়োগ কৰিব পাৰা, বা তুমি A4ৰ পৰা A3 বিয়োগ কৰিব পাৰা। এতিয়া সাধাৰণ অন্তৰ ইকুৱেল টু কি হ'ব, A2 - A1। সাধাৰণ অন্তৰটোক আমি ডি বুলিও লিখিব পাৰোঁ, ডি ইকুৱেল টু A2 - A1 লিখিছোঁ ন, গতিকে ইয়াত হ'ব 1/2 - 3/2। 1/2 - 3/2 কৰিলে পাম আমি এইটো 1 - 3/2, মানে -2/2, অৰ্থাৎ আমি কি পালোগৈ, -1 পালোঁ। গতিকে আমাৰ প্ৰশ্নটো হৈ গ'ল সমাধান, এ ইকুৱেল টু আমি কি পালোঁ 3/2, আৰু ডি ইকুৱেল টু কি পালোঁ -1। গতিকে সমান্তৰ প্ৰগতি এটা দিয়া থাকিলে সাধাৰণ অন্তৰ আৰু প্ৰথম পদ এইকেইটা নিৰ্ণয় কৰিবলৈ ইমান কঠিন নহয়, তোমালোকে পাৰিবা। উদাহৰণ 2টো যদি চোৱা, উদাহৰণ 2টোত দিয়া হৈছে যে কেইটামান প্ৰগতি দিয়া আছে, 1নম্বৰ, 2নম্বৰ, 3নম্বৰ, 4নম্বৰ কৰি। সেই প্ৰগতিকেইটা সমান্তৰ প্ৰগতি হয় নে নহয় আমি সেইটো নিৰ্ণয় কৰিব লাগে। 1নম্বৰ প্ৰগতি যোনটো দিয়া আছে সেইটো মই লিখি লৈছোঁ, 4, 10, 16, 22, 4, 10, 16 আৰু 22, কিন্তু ডট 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 দিয়া আছে, মানে বুজিলোঁ ইয়াৰ প্ৰকাৰটো হৈছে অসীম, মানে অসীম সংখ্যক পদ ইয়াত আছে। কিন্তু আমাক A1, A2, A3, A4 4টা দিয়া আছে ইয়াত। A1 = 4, A2 = 10, A3 = 16 আৰু A4 = 22। আমি কি কৰিব লাগে, এইটো সমান্তৰ প্ৰগতি হয় নে নহয় সেইটো প্ৰমাণ কৰিব লাগে। গতিকে ইহঁতৰ ডিফাৰেঞ্চকেইটা চাব লাগিব, মানে A2 - A1 কৰিব লাগিব, তাৰপিছতে A3 - A2 কৰিব লাগিব, তাৰপাছত A4 - A3 কৰিব লাগিব। গতিকে গোটেইকেইটা কৰি কৰি চাওঁ। A2 - A1 যদি কৰোঁ 10 - 4 = 6, A3 - A2 যদি কৰোঁ তেতিয়া পাম 16 - 10, অৰ্থাৎ এইটো 6, A4 - A3 এইটো কৰিলেতো আমি একেই পাম চাগে, 22 - 16 হয়, একেই পাইছোঁ, ইয়াতো পাম 6। গতিকে আমি প্ৰত্যেকটো ক্ষেত্ৰতে যিমানকেইটা পদ দিয়া আছিলে প্ৰত্যেকটো ক্ষেত্ৰতে আমি সাধাৰণ অন্তৰটো কি পালোঁ, 6, 6 আৰু 6। গতিকে এই প্ৰগতিটো এটা সমান্তৰ প্ৰগতি হ'ব, কাৰণ সাধাৰণ অন্তৰকেইটা প্ৰত্যেকটো ক্ষেত্ৰতে একেই হয়। কিন্তু সেইটোকে জেনেৰেল কৰি কেনেকৈ লিখে সেইটো চোৱা, আমি কি কি উলিয়াইছোঁ, A4 - A3 = A3 - A2 = A2 - A1। এইটোকে আমি এনেকৈ ক'ব নোৱাৰোঁ জানো, A K+1 - A K, কাৰণ A K+1টো যদি A4 হয় তেতিয়াহ'লে A K2 কি হ'ব, A3 হ'ব।
তেনেকৈ এ কে প্লাছ ওৱানটো যদি আমি থ্ৰী হয় বুলি ধৰোঁ, এ কে টো হ'ব এ টু, এ কে প্লাছ ওৱানটো যদি টু এ টু হয় তেতিয়াহ'লে এ কে টো কি হ'ব, এ ওৱান হ'ব। সেইটো কাৰণে এইখিনি বস্তুকে তিনিটাক জেনেৰেল কৰি কেনেকৈ লিখি দিছে, এ কে প্লাছ ওৱান মাইনাছ এ কে। এতিয়া কিতাপত এনেকৈ দিয়া হৈছে, যিহেতু আমি দেখিলোঁ যে এ কে প্লাছ ওৱান মাইনাছ এ কে প্ৰত্যেকটো ক্ষেত্ৰতে ছয় হয়, যিহেতু এ কে প্লাছ ওৱান মাইনাছ এ কে ইকুৱেল টু ছিক্স হয় প্ৰত্যেকটো ক্ষেত্ৰতে, এতেকে সমান এতেকে এই প্ৰগতিটো এটা সমান্তৰ প্ৰগতি হয়। হ'ল এইখিনি দেখি, এতিয়া তোমালোকে ইয়াতে থকা, এতিয়া তোমালোকে উদাহৰণ দুইত থকা গোটেইকেইটা প্ৰশ্ন কৰি পেলোৱা। এক নম্বৰটো মই কৰি দিলোঁ, দুই নম্বৰ, তিনি নম্বৰ, চাৰি নম্বৰ সেইকেইটা নিজেই কৰা। তাৰপাছত অনুশীলনী ষ্টাৰ্ট কৰিবা, ফাইভ পইণ্ট ওৱান, ফাইভ পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ টু, কুৱেশ্যন নম্বৰ থ্ৰী, কুৱেশ্যন নম্বৰ ফ'ৰ, এইকেইটাৰ এটা এটা মই তোমালোকক কৰাই দিম। আৰু কুৱেশ্যন নম্বৰ ওৱানটোৰ গোটেইকেইটাই মই কৰাই দিম, কিন্তু টু থ্ৰী ফ'ৰৰ এটা এটা কৰাই দিলে তোমালোকে বাকীকেইটা কৰিব পাৰিবা। আৰু কৰি পেলাই আজিয়ে মোক দেখাব লাগিব তোমালোকে।